ভাল লাগিছে দে, হ'বগৈ কি আৰু ল দুইটা ল হ'ব হ'ব কিছু আহক একটা হ'ব কান্দিব নালাগে কিছু নহয় খা। আজি মই কনফিউজ, মই ভিডিঅ'টো আকৌ পৰা আৰম্ভ কৰিম আৰু কথা শেষ কৰিম, কিন্তু বেয়া লাগি আছে, কান্দাও আহে কিন্তু ভালো লাগি আছে, সুখের কান্দা। প্রথমতে আমার জাতীয় গামোচা এখনরে বাবুক আমি মরম যাচিব বিচারিম, আর মরম যাচিব বাবুক দি ইয়ার সুমন নাথ, মানে ভালকে চিনাকি করাই দিছো দে, এটা অল্প বেলেগ ধরনের হেৰি আছে, রহস্য আছে, আর এনেকে এখন জাতীয় গামোচা দাদাক পিন্ধা, এনেকে পিন্ধে সবে একটা ডাঙর হাত চপি দিব, আজিলৈকে মই ক্লিয়াৰ হ'ব নোৱাৰিলোঁ, এই বাবু জুমন আৰু এহাল সুমন মানে দুয়োজন একেদিনাই জন্ম হৈছিল, একে সময়তে, জাষ্ট অলপ সময় ইফাল ইফাল আছিল হয়তো, কিন্তু দুই একে দেখিছে আপোনালোকে, একেলগে এখন থালিত ভাত খাইছে, একেলগে ঘূৰিছে, আমি ক'ৰবাত গৈছোঁ এজনক মাতিলে আৰু এজন দুজন একেলগে আহিছে, ৰাজ্যৰ ৰাজহুৱা বহুত কাম একেলগে কৰিলোঁ, চা মই কনফিউজ হৈ গৈছোঁ যে কেতিয়াবা বাবুক ডাঙৰ বুলি ভাবিছোঁ আৰু ইয়াক সৰু বুলি ভাবিছোঁ, আজি অব্দি মই কনফিউজ। তো যি কি নহওক আজি এজন যাব মানে দেশমাতৃ হৈ কাম কৰাৰ কাৰণে, সেৱা কৰাৰ কাৰণে আৰ্মিত জইন কৰিব, তো আমি শুভেচ্ছা জনাইছোঁ যাতে খুব ভালে ভালে ট্ৰেইনিং পাছ কৰি আহি মানে চাকৰি জীৱনকাল যাতে ভালকৈ কটাব পাৰে, ভাল নাম ৰাখিব পাৰে আৰু গাঁওখনৰ হৈও যাতে কিবা ভাল চিন্তা কৰে, কাৰণ কেতিয়াবা লগ পালে লগৰ ল'ৰাখিনিক যাতে সদায় প্ৰেৰণিত কৰে, প্ৰেৰণা যোগায় যাতে যে ভালকৈ ট্ৰাই কৰ, বা মই যেনেকৈ পাইছোঁ চবে পাব লাগে, এনেকুৱা ধৰণৰ যাতে প্ৰেৰণা যোগায় এইটো আমি কামনা কৰিম। আৰু আজি বেয়া লাগি আছে না দাদা যাব, আচৰিত কথা, ইহঁতৰ দুটাৰ মিল মানে যিটো ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ, আৰু যি কি নহওক ইয়া আইতা আজি নাতি যাব, বেয়াতো লাগছে, ছয় মাস লগতে যায়, একটা বছৰ লগতে যায়, বুজিছা, খুব তাড়াতাড়ি আহিব, আজি মা দেউতা বহুত চিন্তিত যে ল'ৰাটো যাব মানে, তো যি কি নহওক প্ৰথমতে আমি মুখ মিঠা কৰবই লাগিব, আমি আমাৰ তৰফৰ পৰা আইতাই আইতাই আমি আনা মিঠাইৰে বাবুক মুখ মিঠা কৰো, প্ৰথমতে মিষ্টিটা লওঁ বাবুক খুৱাই দি, বাবুক খুৱাই দি, আজি আইতাই কৈছে যে আমাৰ বোকাত পদুম ফুলাৰ নিচিনা কথা আৰু, ঠিক আছে, দেশমাতৃ হৈ মানে আগবাঢ়ি যাব, দেশমাতৃ কাম কৰাৰ কাৰণে, সেৱা কৰাৰ কাৰণে এনেকৈ মুখ মিঠা কৰাইছে আইতাই, সকলোৱে প্ৰাৰ্থনা জনাইছে, প্ৰভু ভোলেনাথৰ ওচৰত আমি সকলোৱে কৃতজ্ঞ আৰু সেৱা জনাইছোঁ যাতে বাবুৰ চাকৰিকাল খুব ভালে ভালে কুশলে পাৰ হয় আৰু বাবুৱে যাতে ট্ৰেইনিং পাছ কৰি চাকৰি জীৱনকাল বহুত ভালকৈ মানে চলাই নিব পাৰে, বা আমাৰ গাঁৱৰ হৈ যিহেতু লগ বন্ধু যিসকল আছে সকলোকে যাতে প্ৰেৰণা যোগাব পাৰে যে সকলোৱে আমি দেশমাতৃৰ হৈ কাম কৰিব লাগে। মই এটা কথা কৈছোঁ যে ফৌজী এনেকুৱা, প্ৰতিজন ফৌজীক আমি চেলুট কৰোঁ, হিৰো বুলি মানো, কাৰণ কিয় জানা, তেখেতসকলে বহুত কষ্ট কৰি বৰ্ডাৰত ডিউটি কৰে, বহু কষ্ট কৰি ৰাতি দিনে ডিউটি দি আমাক সুৰক্ষিত কৰি ৰাখে, এইকাৰণে আমি সুখত আছোঁ, ভালকৈ খাব পাৰিছোঁ, শুব পাৰিছোঁ, মই আগতেও কৈছোঁ, গতিকে প্ৰতিজন ফৌজীক আমি চেলুট কৰোঁৱেই, তো গতিকে আজি এই শুভক্ষণত মই সঁচাকৈ এইটো ভিডিঅ' বনাবলৈ পাই নিজকে বহুত সৌভাগ্য বুলি মানিছোঁ, আৰু আজি আমাৰ গাঁওখনৰ পৰা, আমি পিছপৰা গাঁও লাওপৰা গাঁও কৈছোঁৱে, তো এই গাঁওখনৰ পৰা আমি বাবুক যে হয়তো দেশমাতৃ হৈ কাম কৰাৰ কাৰণে, দেশমাতৃ সুৰক্ষাৰ ক্ষেত্ৰত যে আমি আগবঢ়াই দিব পাৰিছোঁ, এয়া আমাৰ কাৰণে বহুত ভাগ্যশালী, আৰু আগন্তুক দিনত বাবুৰ দীৰ্ঘায়ু আৰু মংগল কামনা কৰি দেৱাদিদেৱ মহাদেৱৰ ওচৰত প্ৰাৰ্থনা জনাই সুস্বাস্থ্য আৰু মংগল কামনা কৰিছোঁ। ধন্যবাদ, জয় আহোম, ভাৰত মাতা কি জয় কৰিব লাগিব, ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়, জয় হিন্দ। বাবু খুৱাইছে দেই, বহুত ভাল লাগিছে, মা দেউতাতো সদায় খুৱায়, সদায় খুৱায়, কিন্তু আজি এটা বেলেগ ধৰণৰ সময়, খুব ভাল লাগিছে দে, হ'বগৈ কি আৰু ল দুইটা লি আছে নেকি, লাগিব মা বাবাক খুৱাই দে, হ'ব কিছু আহক একটা খুৱাই, খা হ'ব, কান্দিব নালাগে কিছু নহয় খা, বাবু তুমি খুৱাই দিবি নেকি, সবাই একটা সবাই অল্প অল্প খুৱাই দিবি, বাবু এত মৰম রে, আমি সবাই একলগে আছিলো, হয় না, আমার আজি চা বহুত আনন্দ দিন, সঁচাকে কৈছো দেই, দি প্রবীণ অল্প খুৱাই দে, সবাই পাব লাগিব চাকরি, হয় না, সবাই পাব লাগিব, কষ্ট কৰিব লাগিব, বাস হব, তো আজি মই কলোৱে যে পবিত্র সোমবার, আৰু এই সোমবাৰৰ আমি ভগবান মহাদেৱৰ দিন বুলি জানো, আৰু এইটো পবিত্ৰ দিনতে আজি আমাৰ বাবু
দেশমাতৃৰ কাৰণে, দেশ ৰক্ষাৰ কাৰণে, দেশ সেৱাৰ কাৰণে, দেশমাতৃ হৈ কাম কৰাৰ কাৰণে আগবাঢ়ি যাব, আৰ্মিত জইন কৰিব। গতিকে আমি আজি সঁচাকৈ বহুত আনন্দিত, বেয়াও লাগিছে, কিন্তু যিখিনি কান্দা হৈছে সুখৰ কান্দা মই কৈছোঁ। আৰু প্ৰভুৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ, প্ৰভুৱে যাতে খুব ভালে কুশলে মানে আশীৰ্বাদ দিয়ে, যাতে ভালে কুশলে আমাৰ বাবুৱে ট্ৰেইনিং পাছ কৰি আহি চাকৰি জীৱনকাল যাতে ভালকৈ পাৰ কৰিব পাৰে তাৰ আমি কামনা কৰিছোঁ। বাকী আমাৰ এতিয়া চাহ খোৱা সময়, এনেকৈ চাহখিনি খাই আছোঁ আৰু চাহখিনি খাই খুব সোনকালে আমি ঘৰত যাব লাগিব। আৰু বাবু যিহেতু আজি সন্ধিয়া যাবই, গতিকে চাহখিনি খাই লৈছোঁ, খাই লৈ আমি আহি আছোঁ ঘৰত। ঠিক আছে, তো বাকী আমাৰ চাহ পানী খোৱা হৈ গ'ল, আমি যাম বাবু। তাহলে ভালকে যাবি, ট্রেন কয়টাত আছে আজি? 10:30 10:30 আছে। কাইগে যাবি? মই যে কাকো আছে। হয় নেকি? দাদা আছে। বাবা যাব নেকি? বাবা না যায়। বাবা না যাব না? দাদা যাব। ঠিক আছে, ভালকে যাবি দে। আর ইমাক সকাকে কি কবি, যাতে চেষ্টা করে। হ্যাঁ না, চেষ্টা করে, চেষ্টা করলে মো পাবো। হ্যাঁ না, হয় তো দেখ গুদু শুনিল। সৌরভ বন্ধু, লুদু কি হল পাছত মানে কি ভয় খা নাকি? সকাকে ইমাক জেলায় লগ পাবি, ফোন করিবি, হ্যাঁ না, খবর লবি আর কবি চেষ্টা কর। হয়নে নহয়? মই যেনে পাইছোঁ তুমিও পাবি, হয়নে নহয়? বাবুতো আছে, বাবুকতো কৈয়ে থাকিবি, সদায় ভাল কথাতে কৈ যাবি, হয়নে নহয়? বাছ, আৰু অফিচাৰ যেতিয়া কয় কোনোদিন ফাঁকি দিয়া চেষ্টা নকৰিবি, যে আজি মোৰ অমুকটা হৈছে, তমুকটা হৈছে, মই ট্ৰেইনিং এতিয়া নকৰোঁ, সেইটা নকৰোঁ, এনেকুৱা নহয়। তুই গাঁৱত যেনে আছিলি, আমি ফোন ক'লে, আমি মানে বিচাৰিলে তোক যেনে পাইছিলোঁ, তুই যাতে অতিও অমনে থাকা, ঠিক আছে? তোক যাতে সদায় অফিচাৰে ভাল কয়, আজি গাঁৱৰ মানুহ বা সকায় যেনে ভাল কয় আজি তোক, হয় না, সকায় আছে তখন মানুহ সকায় বাবুক আশীৰ্বাদ দিবাই আছে আজি যাব যে। তো বাকি ওতেও যাতে অফিসারও যাতে ভাল পায়, ঠিক আছে? অফিসারের কথা সবসময় ভালকে শুনি যাবি, যি আজ্ঞা করে ওইটা করবি, ঠিক আছে? বড়িয়া থাক, হ্যাঁ, ভালকে না লাগে কিছু নয় না লাগে। ধন্যবাদ স্যার, যাব তো মন না যায় ঘরত, কিন্তু উপায় নাই, যাব তো লাগবে, ভালকে থাকবি, সময় পালে ফোন করবি, হ্যাঁ। আর সময়ত বেয়া লাগিলেও কিন্তু একদম পাথর হওয়া লাগবে, যেহেতু ফৌজি যে, হয় নহয়, দেশ মাতৃ হয়ে কাম করবে লাগবে, হয় নহয়? খালি আমার গাঁখানে ঘরের কথা ভাবিলে নহব, খালি গাঁখানের কথা ভাবিলে নহব, সমগ্র আমার ভারত মাতার হয়ে ভাবিব লাগবে, ভারতবর্ষখানে গোটা দেশখানের কথা ভাবিব লাগবে, ঠিক আছে? ওই জন্য কত সময় মানে শিল হবা লাগা হয়, পাথর হবা লাগা হয়, ঠিক আছে? এরকম হবে, ঠিক আছে? ভালকে থাকবে, বেস্ট অফ লাক, ভালকে থাকবে, ঠিক আছে? হব, নালাগে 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 বাবা, তুই মোক কেউ ভক্ত দিব লাগবে তো, ঠিক আছে, হব হব, কাকি থাক, হব থাক, একেলগে এখান থালিত ভাত খাইছে, একেলগে ঘূৰিছে, আমি কতবা গৈছো, এজনক মাতিলে আৰু এজন দুজন একেলগে আহিছে, ৰাজ্য ৰাজহুৱা বহুত কাম একেলগে কৰিলোঁ। চা মই কনফিউজ হৈ গৈছোঁ, কেতিয়াবা বাবুক ডাঙৰ বুলি ভাবিছোঁ আৰু ইয়াক সৰু বুলি ভাবিছোঁ, আজি অব্দি মই কনফিউজ। তো যি কি নহওক, আজি এজন যাব মানে দেশমাতৃ হৈ কাম কৰাৰ কাৰণে, সেৱা কৰাৰ কাৰণে আৰ্মিত জইন কৰিব। তো আমি শুভেচ্ছা জনাইছোঁ যাতে খুব ভালে ভালে ট্ৰেইনিং পাছ কৰি আহি মানে চাকৰি জীৱনকাল যাতে ভালকৈ কটাব পাৰে, ভাল নাম ৰাখিব পাৰে, আৰু গাঁওখনৰ হৈও যাতে কিবা ভাল চিন্তা কৰে। আগন্তুক দিনত বাবুৰ দীৰ্ঘায়ু আৰু মংগল কামনা কৰি দেৱাদিদেৱ মহাদেৱৰ ওচৰত প্ৰাৰ্থনা জনাই সুস্বাস্থ্য আৰু মংগল কামনা কৰিছোঁ। ধন্যবাদ, জয় আহোম। ভাৰত মাতা কি জয়, জোৰে ক'ব লাগিব, ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়, জয় হিন্দ।